সবকে কম যে এটলিষ্ট অসমৰ হিষ্ট্ৰিটো পঢ়াটো বহুত বেছি জৰুৰী। আমি যেনেকুৱাই কাম নকৰোঁ কিন্তু আমাৰ নিজৰ হিষ্ট্ৰিটো জনাটো বহুত বেছি জৰুৰী। তো মোৰ একচুৱেলি এটা আমাৰ তাতে এটা ফাউণ্ডেশ্যন আছে, জিজ্ঞাসা ফাউণ্ডেশ্যন বুলি। আমাৰ 2022 আমাৰ ৰেজিষ্ট্ৰেশ্যন হৈছিলে। তো ৰেজিষ্ট্ৰেশ্যন হোৱাৰ পিছত আমাৰ যিখিনি মেম্বাৰ আছে, মেম্বাৰখিনিৰ লগত আমি কথা পতাৰ পিছত আমি এটা কথা ফিক্স কৰিলোঁ যে আমি ওচৰতে দেওপাহাৰ আৰ্কিঅলজিকেল ছাইটটো আছে, তো সেই ছাইটটোত আমি প্লাষ্টিক ফ্ৰী কৰিম। তাত কি হয়, তাত বহুত প্লাষ্টিক বটল, চিপছ, কিবাকিবি এনেকৈ বহুত প্লাষ্টিক পৰি থাকে। আৰু 2022 সেই এপ্ৰিলৰ 3 তাৰিখৰ পৰা আমি তাত এটা দেওবন্ধু নামৰ এটা আমি মানে তাতে নিজৰে পইচা পাতি খৰচ কৰি এটা প্ৰজেক্ট টাইপত ষ্টাৰ্ট কৰিলোঁ। তো মোৰ যিখিনি ষ্টুডেণ্ট থাকে, একচুৱেলি মই পঢ়াওঁ, ফিজিক্স পঢ়াওঁ আৰু ছায়েন্স পঢ়াওঁ, সেই ল'ৰা ছোৱালীখিনি যায় তাত, তাহাঁতি খুব ভাল পায়। তাত গৈ পেলাই তাহাঁতি আমাৰ লগত যায় আৰু তাহাঁতি নিজেই হাতেৰে আমি তাৰ পৰা একদম বেলেগ বেলেগ মানে লেতেৰা জেগাৰ পৰা প্লাষ্টিক কালেক্ট কৰিছোঁ। এটলিষ্ট আমি প্ৰায় 3 কুইণ্টলতকৈ বেছি প্লাষ্টিক বটল তাৰ পৰা আমি উলিয়াইছোঁ। তো তেনেকৈ কৰি থাকোঁতে দেওপাহাৰৰ একচুৱেলি এটা কি আছে, মই ভাবোঁ দেই, মই কোৱা প্ৰত্যেকটো কথা যে সঁচা হ'ব তেনেকুৱা নহয়, যিটো মোৰ একেবাৰে মানে যিটো কি কয় মই যেনেকুৱাকৈ অনুভৱ কৰোঁ সেই কথাখিনি ক'ম। আৰু মই তাত সেই চফা কৰি থাকোঁতেনে দেওপাহাৰটোৱে কিবা মোক মানে লাইক এট্ৰেক্ট কৰা নিচিনা হ'ল, মোক আকৰ্ষণ কৰা নিচিনা হ'ল। আৰু দেওপাহাৰৰ মূৰ্তিবোৰ এনেকুৱা, বিশেষকৈ যি উৰন্ত অপেশ্বৰী বুলি কয় কিছুমানে কয় উৰন্ত বিদ্যা ধৰি এনেকৈ কয়, তাত কিছুমান মূৰ্তি আছে, সেই মূৰ্তিখিনি ইমানেই ধুনীয়া, তাত যদি কোনোবাই অকণমান দেৰি চাই সন্মোহিত হৈ যাব। তো সেই মোৰ লগত তেনেকুৱাই হ'ল। তো তেনেকৈ গৈ গৈ দেওপাহাৰৰ মূৰ্তিখিনি মই চাবলৈ আৰম্ভ কৰিলোঁ, ইমান বেছি ধুনীয়া, ফটোখিনি মই দিমেই দেখিবই। তো সেই মূৰ্তিখিনি চাই চাই মোৰ ইণ্টাৰেষ্ট আহিলে, আৰু ক'ব নোৱাৰাকৈ মই একচুৱেলি হিষ্ট্ৰীত সোমাই গ'লোঁ প্ৰথমতে। তাৰপিছত হিষ্ট্ৰীত যিহেতু সোমাই গ'লোঁ আৰু লগতে গোটেই বস্তুটো আৰ্কিঅ'লজিকেল ছাইড হয়, তো আৰ্কিঅ'লজি আৰু হিষ্ট্ৰীত মোৰ সোমাবলৈ মানে এটা তাৰ পৰাই ষ্টাৰ্ট হ'ল আৰু। আৰু তাৰপাছত দেওপাহাৰ ওচৰৰ পাজৰত বহুত অঞ্চল আছে, সেই হাবিকেইখনত সোমাবলৈ আৰম্ভ কৰিলোঁ, তাত বেলেগ বেলেগ পালোঁ। তো তেনেকৈ আৰম্ভ হ'ল। তাৰপিছত দেওপাহাৰৰ পিছত অসমৰ একচুৱেলি মই ক'বলৈ গ'লে এতিয়ালৈকে অসমৰ ইমান আৰ্কিঅলজিকেল ছাইট আছে নহয়, তাৰে ভিতৰত মই 0.0001% ঘূৰা নাই মানে, কিন্তু যিখিনি ঘূৰিছোঁ সেই কথাখিনিও ধৰি লওক এক্সপাৰ্টখিনিয়ে জানে, কিন্তু আমাৰ নিচিনা মানুহখিনিয়ে নাজানে যিটো আমি জানিবলগীয়া কথা। কাৰণ